দেৰগাঁৱৰ কমলদুৱৰা মহাবিদ্যালয়ৰ সন্মুখত হল কি? কিয় হঠাৎ ছাত্ৰ ছাত্ৰীসকলৰ মাজত লাগিল টনা আজোৰা? চাওক হেডলাইনছ দেৰগাঁৱৰ এক ৰিপৰ্ট। শনিবাৰী দুপৰীয়া প্ৰায় 12 বজাত দেৰগাঁও কমলদুৱৰা মহাবিদ্যালয়ৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখত অকস্মাতে লাগিল হোৱা ধোৱা। মহাবিদ্যালয়খনৰ একাংশ ছাত্ৰ ছাত্ৰীৰ মাজত টনা আজোৰা লগা দেখা গ'ল। কি ঘটনা সংঘটিত হৈছে কোনেও একো বুজিব পৰা নাই। ঘটনাৰ প্ৰকৃত কাৰণ জানিব বিচাৰি শ শ ছাত্ৰ ছাত্ৰী প্ৰৱেশদ্বাৰৰ সন্মুখত সমবেত হ'ল। টনা আজোৰা কৰা ছাত্ৰ ছাত্ৰীৰ মাজত পৰিৱেশ আৰু অধিক বেয়া হোৱা আৰম্ভ হ'ল। দুই চাৰিজনৰ মাজত উচ্চ স্বৰত বাক যুদ্ধ। অসহায় ছাত্ৰ ছাত্ৰীক নিৰাপত্তা দিব বিচাৰিলে দুজনমানে। ৰাজ্যৰ আগশাৰীৰ মহাবিদ্যালয়খনৰ সন্মুখত সৃষ্টি হোৱা পৰিৱেশৰ আচল কাহিনী কিছু পলমকৈ বুজিব পাৰিলে সকলোৱে। টনা আজোৰা, খেদা খেদি, অবান্তৰ প্ৰশ্ন আৰু প্ৰেম বিষয়ক লৈ হোৱা বাৰ্তালাপসমূহ প্ৰকৃততে সঁচা নহয়, এয়া এক অভিনয়হে। বৰ্তমান সমাজত একাংশ লোক নিচাযুক্ত মাদক দ্ৰব্যৰ কৰাল গ্ৰাসত পৰি পথভ্ৰষ্ট হৈছে। নিজৰ দায়িত্ব কৰ্তব্যৰ কথা পাহৰি অন্ধকাৰ জগতৰ পিনে ধাৱমান হ'ব ধৰিছে বহু ব্যক্তি। নৱপ্ৰজন্মৰ একাংশ ছাত্ৰ ছাত্ৰীয়েও বৰ্তমান সময়ত নিচাসক্ত হৈ নিজৰ কৰণীয়খিনিৰ পৰা আঁতৰি যাব ধৰাৰ লগতে বিদ্যালয় মহাবিদ্যালয়ত ৰেগিঙৰ পোহাৰ মেলি বহুতৰ জীৱন নষ্ট কৰিছে। সমাজৰ এনে অগ্ৰহণযোগ্য কাম কাজৰ সন্দৰ্ভত ছাত্ৰ ছাত্ৰীৰ মাজত সজাগতা সৃষ্টিৰ প্ৰয়াসেৰে দেৰগাঁও কমলদুৱৰা মহাবিদ্যালয়ৰ আছু গোটৰ উদ্যোগত প্ৰতি বছৰে বাটৰ নাট অনুষ্ঠিত কৰি আহিছে আৰু তাৰে এক অংশ শনিবাৰে মহাবিদ্যালয়খনৰ অধ্যয়নৰত কেইগৰাকীমান ছাত্ৰ ছাত্ৰীৰ দ্বাৰা অভিনীত এইখন বাটৰ নাট। বাটৰ নাটৰ চৰিত্ৰ ৰূপায়ণ কৰা ছাত্ৰ ছাত্ৰীৰ অভিনয় আছিল যথেষ্ট মনোগ্ৰাহী। যথেষ্ট সুন্দৰ অভিনয় প্ৰদৰ্শন কৰিলে সকলো চৰিত্ৰই। মহাবিদ্যালয়খনৰ আছু গোট আৰু ছাত্ৰ একতা সভাই বাটৰ নাটৰ জৰিয়তে ড্ৰাগছমুক্ত আৰু ৰেগিংমুক্ত অসম গঢ়াৰ এক বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিলে। আমি দেৰগাঁও কমলদুৱৰা মহাবিদ্যালয় আছু গোট আৰু ছাত্ৰ একতা সভাই প্ৰত্যেক বছৰে ছাত্ৰ সমাজৰ উন্নতিৰ বৃহত্তৰ স্বাৰ্থত মহাবিদ্যালয়ৰ প্ৰাংগণত এনেদৰে বাটৰ নাট প্ৰদৰ্শন কৰি আহিছোঁ। আৰু সমাজত যি ব্যাপক হাৰত নিচাযুক্ত ৰাগিয়াল দ্ৰব্যৰ পৰিভৰ ঘটিছে, বিভিন্ন মহাবিদ্যালয়সমূহত আমি ৰেগিঙৰ যিখিনি সমস্যা দেখিছোঁ, ৰেগিঙৰ বাবে এটা ভৱিষ্যত ধ্বংস হৈ গৈছে। গতিকে এই ব্যৱস্থাসমূহ সমাজৰ পৰা নিপাত যাবৰ বাবে আমি মহাবিদ্যালয় আছু গোটে প্ৰত্যেক বছৰে এই ধৰণৰ আমি বাটৰ নাট প্ৰদৰ্শন কৰাওঁ আৰু ইয়াৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলৰ লগতে আমি সমাজলৈ এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰোঁ, যাতে ড্ৰাগছমুক্ত ৰেগিংমুক্ত এখন অসম আমি গঢ় দিব পাৰোঁ। আমি এই মহাবিদ্যালয়ৰ বাকৰি পাই এই বাৰ্তাটো আমি অসমবাসীলৈ প্ৰেৰণ কৰিব বিচাৰোঁ। নিউজ ডেস্ক ৰিপৰ্ট, হেডলাইনছ দেৰগাঁও। মহিলা আৰু
আৰু পুৰুষৰ সৌন্দৰ্য চৰ্চা আৰু সৌন্দৰ্য প্ৰশিক্ষণৰ এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান গ্লেমাৰ জোন। ঠিকনা দেৰগাঁও নাৰিকলগুৰি অনুৰাগ মাৰ্কেট প্ৰথম মহলা, পুৱা 9 বজাৰ পৰা সন্ধিয়া 8 বজালৈ। যোগাযোগ নম্বৰ 9706280580।